পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত নিযুক্তি লাভ কৰিবলগীয়া তৃতীয় বৰ্গৰ প্ৰাৰ্থী অপূৰ্ব তালুকদাৰ। এইবাৰ লোক নিৰ্মাণ পথ এই বিভাগত নিযুক্তি লাভ কৰিবলগীয়া তৃতীয় বৰ্গৰ প্ৰাৰ্থী পংকজ বড়ো। লোক নিৰ্মাণ বিভাগত নিযুক্তি লাভ কৰিবলগীয়া চতুৰ্থ বৰ্গৰ প্ৰাৰ্থী তন্ময় ঘোষ। লোক নিৰ্মাণ গৃহ আৰু ৰাষ্ট্ৰীয় ঘাইপথ এই বিভাগত নিযুক্তি পাবলগীয়া তৃতীয় বৰ্গৰ প্ৰাৰ্থী কোবিদ লাহম। বিদ্যালয় শিক্ষা বিভাগত নিযুক্তি লাভ কৰা চতুৰ্থ বৰ্গৰ প্ৰাৰ্থী মানসী তেলেঙা। মানসী তেলেঙা বিদ্যালয় শিক্ষা বিভাগত চতুৰ্থ বৰ্গৰ প্ৰাৰ্থী। এইবাৰ পশুপালন আৰু পশু চিকিৎসা বিভাগত নিযুক্তি লাভ কৰা চতুৰ্থ বৰ্গৰ প্ৰাৰ্থী গোপাল কৃষ্ণ দলে। আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ প্ৰদান পৰ্ব ইমানতে সামৰি পৰিছে। এতিয়া আমাৰ সকলোৰে শ্ৰদ্ধাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ভাষণ প্ৰদান কৰিবলৈ বিনম্ৰ অনুৰোধ জনালোঁ। আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ সন্মানীয়া মন্ত্ৰী শ্ৰীমতী নন্দিতা গাৰ্লোচা ডাঙৰীয়ানী, তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাস ডাঙৰীয়া, আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰ ডাঙৰীয়া, ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান শ্ৰী জ্ঞানেন্দ্ৰ প্ৰতাপ সিং ডাঙৰীয়া, ৰাজ্যৰ প্ৰধান বন সংৰক্ষক শ্ৰী এম কে যাদৱ ডাঙৰীয়া, উপস্থিত আমাৰ বিষয়াসকল আৰু আজি নিযুক্তি পত্ৰ ল'বলৈ অহা যুৱক যুৱতী বন্ধু বান্ধৱীসকল, 2021 চনৰ মে' মাহত 10 মে' তাৰিখে আমাৰ চৰকাৰে দায়িত্বভাৰ গ্ৰহণ কৰিছিল আৰু ৰাজ্য চৰকাৰে দায়িত্ব লোৱাৰ পিছত প্ৰথমখন কেবিনেটত আমি সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ যে আমি 1 লাখ চৰকাৰী কৰ্মসংস্থাপন সৃষ্টি কৰিম আৰু 1 লাখ যুৱক যুৱতীক আমি কৰ্মসংস্থাপন প্ৰদান কৰিম। ঠিক সেই সময়ছোৱাতে কোভিডৰ দ্বিতীয় আৰু তৃতীয় ৱেভ বা যাক আমি কৰোণা মহামাৰী বুলি কৈছিলোঁ তাৰ দ্বিতীয় আৰু তৃতীয় লানি কোভিড মহামাৰী আৰম্ভ হোৱাৰ পৰিপ্ৰেক্ষিতত আমি যিটো গতিত আগবাঢ়িব লাগিছিল সেই গতিত আমি আগবাঢ়িব পৰা নাছিলোঁ। কিন্তু কোভিড সামৰণি পৰাৰ লগে লগে আমি এই নিযুক্তি প্ৰদানৰ প্ৰক্ৰিয়াত আমি দ্ৰুত গতিত আগবঢ়াই লৈ গৈছিলোঁ আৰু চৰকাৰে 2 বছৰ সমাপ্ত কৰাৰ সময়তে অৰ্থাৎ যোৱা মে' মাহলৈ আমি 86,888 প্ৰাৰ্থীক নিযুক্তি প্ৰদান কৰিবলৈ সক্ষম হৈছিলোঁ। নিযুক্তি প্ৰদান কৰাৰ সময়ত আমি
এটা কথা লক্ষ্য কৰিছিলোঁ যে আমাৰ মাজত কেইগৰাকীমান যুৱক যুৱতী আছে যি কেইগৰাকী যুৱক যুৱতীয়ে একেবাৰে শেষত যিসকলে চাকৰি পাইছিলে অৰ্থাৎ শেষ নম্বৰটোত যিসকলে চাকৰি পাইছিলে সেই একেটা নম্বৰতে 835 গৰাকী প্ৰাৰ্থী আছে যোনে একেটা নম্বৰতে পাইছিলে কিন্তু নিযুক্তি পোৱা নাছিলে তাৰ কাৰণ আছিলে যে আমি নিযুক্তি দিয়াৰ সময়তে কৈছিলোঁ যে শেষৰ নম্বৰটোত যদি একেলগে 1000 জন প্ৰাৰ্থীয়ে শেষৰ নম্বৰটো পায় সকলৰ ডেট অফ বাৰ্থ ছিনিয়ৰ হ'ব তাৰমানে আটাইতকৈ বয়স যাৰ বেছি হ'ব তেওঁলোককে আমি সেই চাকৰিকেইটা দিম আৰু একেটা কাট অফ নম্বৰ থাকিলেও কিছু লোক বঞ্চিত হ'ব আমি পৰৱৰ্তী সময়ত নিযুক্তি পত্ৰ পোৱাৰ পিছত বহু ছাত্ৰ ছাত্ৰীয়ে চাকৰিত যোগদান কৰিলে কিন্তু আমি দেখা পাইছিলোঁ যে কিছুমান যুৱক যুৱতীয়ে চাকৰিত যোগদান কৰা নাছিলে আমি বিভিন্ন ডিপাৰ্টমেণ্টৰ পৰা আমি তথ্য সংগ্ৰহ কৰিছিলোঁ আৰু মনতে আমি ভাবিছিলোঁ যে একেটা কাট অফ নম্বৰ পোৱা ছাত্ৰ ছাত্ৰী বা যুৱক যুৱতীসকলক যদি আমি নিযুক্তি দিব পাৰোঁ তেতিয়াহ'লে আমাৰো মনটো ভাল লাগিব কাৰণ যি নহওক মেধাৰ ফালৰ পৰা তেওঁলোক কোনো গুণে কম নাছিলে মাত্ৰ বয়সৰ কাৰণে ডেট অফ বাৰ্থৰ কাৰণে আমি তেওঁলোকক একেটা মেধা থকাৰ পিছতো চাকৰিটো দিব পৰা নাছিল কেতিয়াবা চৰকাৰী নিয়মত এনেকুৱা হয় যে ডেট অফ বাৰ্থটোৱে মানুহৰ জীৱন সলনি কৰি পেলায় আমাৰ আৰ্মিটো কেতিয়াবা আমাৰ এটা প্ৰমোশ্যনৰ পৰা আন এটা প্ৰমোশ্যন একেটা ডেট অফ বাৰ্থ থাকিলেও ৰেংকটো পৰীক্ষাত যদি কম পাইছোঁ আমি বঞ্চিত হৈ যাওঁ আৰু কিছুমানে 31 ডিচেম্বৰত ৰিটায়াৰ হ'ল কাৰণেই নেক্সট দুটা বছৰৰ চাকৰি তেওঁলোকে নাপায় কিন্তু 1 জানুৱাৰীত যিজন ৰিটায়াৰ হ'ব লাগিছিল তেওঁ কিন্তু পাই যায় বহুত ক্ষেত্ৰত ডেট অফ বাৰ্থটোৱে আমাক ভালো কৰে কেতিয়াবা আমাক বেয়াও কৰে এই 835 গৰাকী ছাত্ৰ ছাত্ৰী এইকাৰণেই বঞ্চিত হৈছিল যে আমাতকৈ ওপৰ বয়সৰ ল'ৰাখিনিয়ে পালে আৰু আমি সৰু আছিলোঁ কাৰণে তেতিয়া আমি সেই চাকৰিটো পোৱা নাছিলোঁ মোৰো মনটো বেয়া লাগি আছিলে আমি বহুত আলাপ আলোচনা কৰি আমি সিদ্ধান্ত লৈছিলোঁ যদি ভেকেঞ্চি থাকে এই ল'ৰা ছোৱালীকেইটাক দিবৰ কাৰণে আমি চেষ্টা কৰোঁ দিবৰ কাৰণে 835 গৰাকীকে ইচ্ছা আছিলে কিন্তু বহুত চেষ্টা কৰিও আমি বহুত দিন অপেক্ষা কৰিলেও কোনোবাই যোগদান কৰি চাকৰি এৰি যাব নেকি কিবা হ'ব নেকি বহুত চেষ্টা কৰাৰ পিছতো আমি 514টাতকৈ বেছি আমি পদ উলিয়াব নোৱাৰিলোঁ পদ খালী আছে উপকি গ'ল মই দুৰ্ভগীয়া বুলিয়ে ক'ম যে নম্বৰ একে পাইছিল কিন্তু আপোনালোকতকৈ বয়সত সৰু কাৰণে তেওঁলোকে চাকৰিটো নাপালে আৰু তেনেকৈ আমাৰ নিয়ম হয় যে ডেট অফ বাৰ্থ একে কাট অফত আটাইতকৈ জ্যেষ্ঠজনক দিয়া হয় কনিষ্ঠজনক দিয়া নহয় আপোনালোকে চিন্তা কৰে তেতিয়াহ'লে আপোনালোকে দেখিব যে আপোনালোকৰ ডেট অফ বাৰ্থটো যদি এদিন আগত হ'লহেঁতেন এদিন পিছত হ'লহেঁতেন সৰু হ'লহেঁতেন আজি আপোনালোক ইয়াত থাকিব নোৱাৰিলেহেঁতেন একজেক্টলি যিটো ডেট অফ বাৰ্থ লাগে তাতকৈ যদি এদিনো কম হ'লহেঁতেন বেলেগজন আহিলহেঁতেন আপোনালোকে নাপালেহেঁতেন তাৰমানে আপোনালোকে যে আপোনালোকৰ ভাই এতিয়া প্ৰশ্নটো হ'ল আছিলে আশীৰ্বাদ আছিলে আমি যাক উপাসনা কৰোঁ নেদেখাজনৰ আশীৰ্বাদ আছিলে যোৱাকালি মই এখন সভাত কৈ আছিলোঁ
যে জি সকলে নাজনে বাকি ভাইক কেটাকো চাই কিবা রাস্তা লগাই দিব বলি মনতে ভাবে যে মই ডাঙৰ লড়াটো পঢ়াইছো আগতে আর ডাঙৰ ভাইক কেটাকো জেনে সমাজখন আছিল জি সকলে ভগবান কৰিব লাগে আজি মই অসমৰ মুখ্যমন্ত্রী 3,26,00,000 মানুহৰ ভিতৰত মই মুখ্যমন্ত্রীৰ বিশেষ সন্তান কোনবিলাক দিব্যাঙ্গজন দরিদ্রজন পিছপৰাজন যিসকলক জীবন যাত্রাত সহায় লাগে কর্মচারী আছে মুখ্য সচিব এজনেই হৈছে ডিজিপি এজনেই হৈছে হয়তো একেটা বেটছত থকা সাতজনে ডিজিপি হব নোৱাৰিব কাৰণ আজি ডিজিপিজনৰ বয়স কম আছে ডাঙৰ একেটা বেটছত আছিল বয়সত ডাঙৰ তেওঁ আগত ৰিটায়াৰ হৈ যাব মুখ্য সচিবৰ ক্ষেত্ৰটো হ'ব প্ৰধানমন্ত্ৰী 126 কোটি মানুহৰ ভিতৰত এজনে